Hello everyone, welcome to Competition Care. Aru moi Priya Kaisab Khatoniare, apnalokoloi loyanisu, Assam related kisuman horu horu topic. Aru aji ami discuss korim mythological part of Assam. Mythological part or ami ki discuss korim Ramayan, Mahabharat, nahoy jano. Ahokson ami heikhini ahomor logot relate kori ki dhorone alochona koribo paru take sao. যেতিয়া আমি মাইথোলজিক্যাল পার্ট ডিসকাশ করো তেতিয়া আমি প্রথমতে সাব লাগিব সেই সময়ৰ পলিটিক্যাল সিচুয়েশনৰ কথা আৰু পলিটিক্যাল সিচুয়েশনৰ কথা সাবলৈ গলে সেই সময়ৰ আমি ডাইনেষ্টিজ বিলাকৰ কথা আলোচনা কৰিব লাগিব আৰু সেই সময়ত আমি মূলত তিনিটা ডাইনেষ্টিৰ বিষয়ে পাও সেইকেইটা হৈছে দানৱ ডাইনেষ্টি ভৌম ডাইনেষ্টি আৰু অসুর ডাইনেষ্টি এতিয়া সাউসনা হক দানব ডাইনেষ্টি কোনে এস্টাবলিশ কৰিছিলে কি আছিলে সেই বিষয়ে আমি আলোচনা কৰো দানব ডাইনেষ্টি এস্টাবলিশ কৰিছিলে মহিরঙ্গ দানবে আৰু তেওঁৰ পপুলৰ নাম আছিলে মহিরঙ্গ দানব আৰু তেওঁৰ কোৰ পৰা আহিছিলে সেই বিষয়ে হয়তো সকলোৱে নাজানে আৰু তেওঁ আহিছিলে কিৰাত পৰ্বতৰ পৰা আৰু এই মহিরঙ্গ দানবে যে দানব ডাইনেষ্টি এস্টাবলিশ কৰিছিলে সেই বিষয়ে মূলত উল্লেখ আছে কালিকা পুৰাণত আৰু দানব ডাইনেষ্টিৰ একেবাৰে শেষৰজন ৰজাৰ নাম আছিলে ঘটকাসুৰ ঠিক আছে এতিয়া আমি দুখনমান পিকচাৰ চাই লওঁ আহক এই পিকচাৰকেইখন দেখিছেনে এইকেইখনত কি আছে যে কামাখ্যা মন্দিৰৰ এখন ফটো আছে আৰু তাৰ লগতে দীঘলী পুখুৰীৰ এখন ফটো আছে এতিয়া আমি যিটো ডাইনেষ্টিৰ কথা আমি নেক্সট আলোচনা কৰিবলৈ গৈ আছো এই দুটা বিশেষ স্থানৰ লগত সেই ডাইনেষ্টিৰ বিশেষভাৱে এটা উতপ্রুত সম্পর্ক আছে আহকচোন চাও আমি সেই ডাইনেষ্টিটোৰ নাম কি আছিল সেই যিটো ডাইনেষ্টিৰ লগত দীঘলী পুখুৰী বা কামাখ্যা মন্দিৰৰ ৰিলেচন আছে সেই ডাইনেষ্টিটো হৈছে ভৌম বংশ আৰু এই ভৌম বংশ বা ভৌম ডাইনেষ্টি কোনে এষ্টাব্লিছ কৰিছিলে নৰকাসুৰে আৰু নৰকাসুৰ কোন আছিলে পৃথিৱী বা ভূমি বা ধৰিত্ৰী আৰু বিষ্ণুৰ বৰাহ অৱতাৰৰ পুত্ৰ আছিলে ঠিক আছে আৰু এই নৰকাসুৰে যে দানৱ ডাইনেষ্টি এষ্টাব্লিছ কৰিছিলে সেই বিষয়ে আমি ক'ত উল্লেখ পাওঁ সেই বিষয়ে আমি উল্লেখ পাওঁ ৰামায়ণ মহাভাৰত কালিকা পুৰাণ যোগিনী তন্ত্ৰ সকলোতে এই বিষয়ে উল্লেখ আছে নৰকাসুৰৰ পিছত ভৌম ডাইনেষ্টিৰ ৰজা হৈছিল ভগদত্ত যিয়ে মাইথলজিকেল পাৰ্টত এটা উল্লেখনীয় ভূমিকা গ্ৰহণ কৰি আছে আৰু গুৱাহাটীত থকা দীঘলী পুখুৰী তেওঁৱেই খন্দাইছিল বুলি কোৱা হয় কাৰণ সেইটো খন্দোৱা হৈছিলে তেওঁৰ জীয়ৰী ভানুমতীৰ দুৰ্যোধনৰ লগত বিবাহ সম্পন্ন হোৱাৰ সময়ত আৰু মহাভাৰতৰ কুৰুক্ষেত্ৰৰ যুদ্ধত ভগদত্তই দুৰ্যোধনৰ হৈ যুদ্ধ কৰিছিলে আৰু তেওঁ এজন পৰাক্ৰমী বীৰ আছিলে যাৰ বাবে তেওঁক যথেষ্ট কষ্টৰ শেষত অৰ্জুনে তেওঁক হত্যা কৰিব পাৰিছিলে আৰু এটা বিশেষ হাতীৰে সৈতে তেওঁ সেই মহাভাৰতৰ যুদ্ধত যুদ্ধ কৰিবৰ কাৰণে গৈছিলে আৰু সেই হাতীটোৰ নাম আছিলে সুপ্ৰতীক আৰু এতিয়া চাওঁচোন আহক ভগদত্ত কেনেকুৱা আছিলে বা মহাভাৰতৰ যুদ্ধৰ সময়ত তেওঁ কেনেদৰে হাতীলৈ যুদ্ধ কৰিছিল এইজন হৈছে ৰজা ভগদত্ত আৰু এয়া হৈছে তেওঁৰ হাতীৰ সৈতে কৰা যুদ্ধ ঠিক আছে এতিয়া আমি বেলেগ দুখনমান ফটো চাওঁ আহক এয়া নিশ্চয় আপোনালোকে মন কৰিছে এখন অগ্নিগড়ৰ ফটো আছে আৰু অসমত শোণিতপুৰৰ ফটো আছে এতিয়া চাওঁ আহক আমি এই শোণিতপুৰৰ ফটোখননো কিয় লগালোঁ বা অগ্নিগড়ৰ ফটোখন আমি কিয় লগালোঁ ইয়াৰ লগত এটা বিশেষ ডাইনেষ্টি জড়িত হৈ আছে এতিয়া চাওঁ আহক এই বিশেষ ডাইনেষ্টিটোনো কি আছিল এই বিশেষ ডাইনেষ্টিটো আছিল অসুৰ ডাইনেষ্টি আপোনালোকে নিশ্চয় প্ৰহ্লাদৰ নাম শুনিছে হিৰণ্যকশিপুৰৰ নাম শুনিছে বান ৰজাৰ নাম শুনিছে এই সকলো ৰজা এই ডাইনেষ্টিৰ অন্তৰ্ভুক্ত আছিলে আৰু এই ডাইনেষ্টিটো এষ্টাব্লিছ কৰিছিলে মৈৰিচিয়ে আৰু এই যিটো অসুৰ ডাইনেষ্টি আছিলে অসুৰ ডাইনেষ্টিটো থকা জেগাখিনি আছিলে বৰ্তমানৰ তেজপুৰ ঠিক আছে আৰু এই তেজপুৰত থকাৰ কাৰণে সেই সময়ত সেই জেগাখিনিৰ নাম কোৱা গৈছিলে শোণিতপুৰ কিংডম বা শোণিতপুৰ ৰাজ্য নামেৰে আৰু এই যে মৈৰিচিয়ে এই ডাইনেষ্টি এষ্টাব্লিছ কৰিছিলে সেই বিষয়ে আমি কালিকা পুৰাণ আৰু মহাভাৰতত উল্লেখ পাওঁ ঠিক আছে এতিয়া আমি এই বংশৰে এজন বিখ্যাত ৰজা আছিলে বান ৰজা আৰু বান ৰজাৰ বিষয়ে আমি বেলেগকৈ হয়তো নক'লেও হ'ব কাৰণ উষা অনিৰুদ্ধ হৰিহৰৰ যুদ্ধ এই সকলোখিনি বান ৰজাৰ দিনতে হৈছিল নহয় জানো এতিয়া আমি বান ৰজাৰ বিষয়ে আমি চাওঁ আহক এতিয়া আমি আলোচনা কৰিবলৈ গৈ আছোঁ
অহুৰ ডাইনেষ্টিৰ আটাইতকৈ বিখ্যাত ৰজাজনৰ বিষয়ে তেওঁ হৈছে বান ৰজা আৰু তেওঁ আছিলে এজন শিৱৰ ভক্ত আৰু তেওঁৰ ৰাজধানীখন অৰুণাচল প্ৰদেশৰ ভালুকপুঙত স্থাপিত কৰিছিল আমি সকলে উষা অনিৰুদ্ধৰ বিষয়ে জানো আৰু তেওঁলোকক কেন্দ্ৰ কৰিয়ে এখন যুদ্ধ সংঘটিত হৈছিলে আৰু যি যুদ্ধ পিছলৈ হৰিহৰ যুদ্ধ নামেৰে জনা যায় য'ত হৰি আছিল শ্ৰীকৃষ্ণ আৰু হৰ আছিল শিৱ বা মহাদেৱ আৰু শিৱ বা মহাদেৱে বান ৰজাক এই যুদ্ধত সহায় কৰিছিল আৰু এই যুদ্ধখনৰ বিষয়ে অসমীয়া এখন নাটক কুমাৰ হৰণত খুব ধুনীয়াকৈ উল্লেখ আছে গতিকে আমি আজি মাইথলজিকেল পাৰ্টটোৰ বিষয়ে আমি সুন্দৰভাৱে আলোচনা কৰিলোঁ আৰু যদি আপোনালোকে বেলেগ ধৰণৰ এনেকুৱা টপিক বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাৰ পিছৰ ভিডিঅ'সমূহ ফ'ল' কৰি যাব পাৰে